ভৱিষ্যতটো বঢ়িবলৈ ভালৰ কাৰণে কথা কথা কৈছিলোঁ। কোনোবাই যদি নিজকে গাত পাতি লৈ মোক লগত যদি মিলাই টি আৰ পি বঢ়াবলৈ বিচাৰিছে কিবা কৈছে, মই এইটো ডাজ নট মেটাৰ। মই আকৌ কৈছোঁ, মই বুলি কৈছোঁ যিহেতু আই এফ বি বি ইণ্টাৰনেশ্যনেল ফেডাৰেশ্যন এইখনে যিত নেকি মিষ্টাৰ ইউনিভাৰ্চ হৈ দেখোঁ, মই এয়াৰপৰ্ট কি একদম দিল্লী এয়াৰপৰ্ট বা ইণ্টাৰনেশ্যনেল স্বাগত কৰি আনিমগৈ সকলোকে। ৱৰ্ল্ড ইউনেস্কোই যাক স্বীকৃতি দিছে, ৱৰ্ল্ড এণ্টি ডপিঙে যাক স্বীকৃতি দিছে, যিটো ছিষ্টেম তিনিজন মানুহ গোট খাই গ'লে বডি বিল্ডিং এছ'চিয়েশ্যন হৈ যায়, মই সেইখন তলতে থাকিম, সেইখনত মই এজনে মিষ্টাৰ ইণ্ডিয়া। শৰৎকান্ত বৰগোহাঁইক দেখিয়েতো তেখেতৰ বডি বিল্ডিং কম্পিটিশ্যন মই দেখা নাছিলোঁ। তেখেতে কিন্তু মোৰ লগত মাষ্টাৰ, মই যেতিয়া জুনিয়ৰ এছিয়া জুনিয়ৰ ইণ্ডিয়া পুনেত হৈছিলে তেতিয়া মই জে চি টি কোম্পানীৰ পৰা গৈছিলোঁ, তেতিয়া ফাৰ্ষ্ট টাইম তেখেতক বডি বিল্ডিং কম্পিটিশ্যনত লগ পাইছিলোঁ, তেতিয়া মাষ্টাৰ্ছ কৰিবলৈ আহিছিলে। তেখেতে কম্পিটিশ্যনে কৰিলে অসমত, কিন্তু তেখেতৰ অৰ্গেনাইজিঙৰ নামত মই আজিলৈকে যিমান দিন দেখিছোঁ, মই কৈছোঁ তেখেতে এখনো কম্পিটিশ্যন বা পতাও নাই বা অৰ্গেনাইজ অসমত এৱাৰনেছটো কৰা নাই। আচলতে মই কাকো দুখ দিবলৈ যোৱা নাই বা প্ৰকৃত সত্যটো মই আকৌ কৈছোঁ যে সত্য কথা ক'বলৈ গ'লে থুলুক চিপিয়া হৈ জেলত যাব। নমস্কাৰ, অলিম্পিয়া স্পৰ্টছৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰে বিশেষ সাক্ষাৎকাৰ। আজি মোৰ লগত উপস্থিত আছে অসমৰ এগৰাকী নামজ্বলা হৰিচৰ্চাবিদ, নামেই যাৰ পৰিচয়। তেখেতৰ নাম হ'ল বিজিৎ গগৈ। তেখেত মিষ্টাৰ ইণ্ডিয়াৰ সন্মানেৰে বিভূষিত। ইতিমধ্যে তেখেতে অসমৰ হৰিচৰ্চা ক্ষেত্ৰখন উন্নতিৰ কাৰণে বিভিন্ন সময়ত বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আহিছে। আজি নৱপ্ৰজন্মৰ খেলুৱৈসকলৰ উদ্দেশ্যে তেখেতে বিভিন্ন মন্তব্য আগবঢ়াব, লগতে বিভিন্ন টিপছ দিব। আমি পোনপ্ৰথমে তেখেতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। এয়া মোৰ লগত উপস্থিত আছে মিষ্টাৰ ইণ্ডিয়া বিজিৎ গগৈ। প্ৰথমতে আপোনাক এই বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। প্ৰথমতে আপোনাক সুধিব বিচাৰিছোঁ, বিভিন্ন সময়ত বিভিন্ন খেলুৱৈয়ে হতাশাত ভোগে বা কনফিডেন্স লেভেল কমি যায়, ধৰি লওক খেলসমূহত অৱতীৰ্ণ হোৱাৰ পাছত যদি হৰা জিকাটো থাকে তথাপিতো তেখেতে হাৰি যোৱাৰ পাছত কনফিডেন্স লেভেলটো কমি যায়, গতিকে তেখেতসকলক উদ্দেশ্যে আপুনি কি বাৰ্তা প্ৰেৰণ কৰিব? প্ৰথমতে অলিম্পিয়া সকলো নিউজৰ সকলোলৈ দৰ্শক আৰু কাৰ্যকৰ্তালৈ মোৰ ফালৰ পৰা প্ৰথমতে নমস্কাৰ জ্ঞাপন কৰিছোঁ। আৰু এটা সুন্দৰ কুৱেশ্যন সুধিছে, খেলুৱৈসকল হতাশাত ভোগে, বিশেষকৈ উঠি অহা নতুন প্ৰজন্ম হওক বা পুৰণা খেলুৱৈসকল অসমত যেতিয়া খেল আৰম্ভ কৰিছিলে কোনো গন্তব্য স্থান দেখা নাছিলে, কোনো আইডল হিচাপে কাক ল'ব কি কৰিব সেইটো নেভাবে মোৰ দৃষ্টিত দেই। সেইকাৰণে প্ৰথম কথা হৈছে আমি নিজক কনফিডেন্স লেভেল বঢ়াবৰ কাৰণে কি কৰিম। কোনোবা এজন ব্যক্তিৰ জীৱনৰ দৰ্শনৰ ওপৰত অধ্যয়ন কৰিব লাগে বা কোনোবা এজন খেলুৱৈ ডাঙৰ ইণ্টাৰনেশ্যনেল চেলিব্ৰিটি বিগ চেলিব্ৰিটি তেওঁ কেনেকৈ ডাঙৰ হৈছে, ফুটবলতে হওক মাৰাডোনাহঁত কেনেকৈ খেলি বা লিঅ'নি মেছিয়ে কেনেকৈ প্ৰগ্ৰেছ কৰিছে, সৰু বাচ্চাকালৰ পৰা গোটেই অধ্যয়ন কৰিব লাগে। আমাৰ খেলুৱৈসকলে দেখা যায় অসমত বিশেষকৈ খেলুৱৈসকলে বহুত অধ্যয়ন কম হোৱাৰ কাৰণে তেখেতলোকে হতাশত ভোগে। কোনোবা নেশ্যনেল প্লেয়াৰ হ'ব পাৰে, কোনোবা ইণ্টাৰনেশ্যনেলো হ'ব পাৰে, কিন্তু হতাশত ভোগে। সেই বিষয়টো যেতিয়া বুজি উঠে নহয়, যেতিয়া আৰম্ভণিৰ পৰা এজন ল'ৰা ছোৱালী সৰুতে যদি বিষয়বিলাক বুজোৱা যায় নহয়, তেতিয়াহ'লে নিশ্চয় এদিন ছাকচেছ হ'ব বুলি মই আশা পাতি আৰু কনফিডেন্স লেভেলটো বাঢ়ি যাব তেনে। ঠিক তেনেকৈ আমাৰ এতিয়া শংকৰদেৱ গুৰুজনকতো চবেই শ্ৰদ্ধা কৰে, নকৰে জানো বাৰু? এই গুৰুজনক শ্ৰদ্ধা কৰে মানুহে। গুৰুজনৰতো এজন ছ'চিয়েল ৰিফৰ্মাৰ আছিলে, তো তেখেতৰ যদি আপুনি গোটেই জীৱন দৰ্শনটো তেখেতৰ মাৰ্গ দৰ্শনখিনি যদি চাবলৈ যোৱা যায় তেতিয়াহ'লে নিশ্চয় দেখিব তেখেত কি সোণৰ চামুচ লৈ জন্ম হৈছিলে নেকি, নাই হোৱা নহয় বোলে একদম বা বিৰাট ডাঙৰ ৰজাৰ ঘৰত জন্ম হৈছে, সেইটোতো নাই। তেখেত এজন সাধাৰণ পৰিয়ালৰ জন্ম, সেই পিতৃ মাতৃটো হেৰুৱাইছে। আৰু আজিৰ তাৰিখত অসমীয়া সমাজ আমি শংকৰদেৱকে মানো নেমানো জানো বাৰু? তো তেখেতৰ দৰ্শনটো যদি চোৱা যায়, তেখেতে এজন ছ'চিয়েল ৰিফৰ্মাৰ আছিলে, তেখেতক যদি চোৱা যায় তেখেতে জন্ম যিখিনি কৰিলে তেওঁ টকা পইচাৰ কাৰণে কৰিছিলে নি, নাই কাৰণে সমাজখন ব্যৱস্থা, সমাজখন পৰিৱৰ্তন, মানুহৰ মনোযোগ, মানুহৰ কনফিডেন্স লেভেল বাঢ়িবৰ কাৰণে সকলোকে সকলো ফালৰ পৰা বুজাইছিলে, নৃত্য গীতেৰে খেলেৰে। খেল কেনেকৈ বুজাইছিলে, তেখেতে ভৰা বাৰিষা ব্ৰহ্মপুত্ৰ পাৰ হৈছে নহয় জানো? সেইকাৰণে তেওঁ 120 বছৰ জীয়াই আছে। আমি কিন্তু আঁতৰি যাওঁ, ইয়াতে সকলো বস্তু আছে, দেখিও নেদেখো গম বুলি যে কয়, তো ইয়াতে আছে। সেইকাৰণে কৈছোঁ তেনেকুৱা গুৰুজনাৰ হওক বা গুৰুজন এই ধৰ্মগুৰু আচলতে মই নাভাবোঁ, এজন ছ'চিয়েল ৰিফৰ্মাৰ হিচাপে ভাবোঁ। আৰু সেইকাৰণে তেখেতক যদি ভবা যায় তেখেতে কৈ যোৱা কথাখিনি
আমি যদি পালন কৰোঁ আমাৰ কনফিডেন্স লেভেল মানুহ জীৱনত কেতিয়াও ষ্টেজ নপৰিব বুলি মই ভাবোঁ। সেইকাৰণে গুৰুজনে এটা বৰ সুন্দৰ কথা কীৰ্তনত লিখিছে, যে লিখিছে কি, কৌটি কৌটি জন্ম জন্মান্তৰ যাহাৰো আছে মহাপুণ্য ৰাশি, সি চি কদাচিতো মনুষ্য আছে ভাৰতে আছে। ইয়াত জন্ম ল'বলৈ পাই নিজকে কিবা এটা কৰা, আমাৰ বডি বিল্ডিঙৰ ক্ষেত্ৰখনত, জিমৰ ক্ষেত্ৰখনত যিসকল ল'ৰাই কৰিছে, তোমালোকে প্ৰকৃত জ্ঞানখিনি লৈ শুদ্ধ পথত গৈ এটা কিবা এটা কৰা কৰিব লাগে। মই আজিৰ পৰা 30-35 বছৰ আগতে প্ৰেক্টিচ কৰোঁতেতো মুক্তিটো কোনেওতো শিকোৱা নাছিল অসমত। আজি এইদিনে যিদিনে জিম গঢ় লৈ উঠিছে, আজি দেশত অসমততো গোটেই হিচাপ কৰা যদি যায় 500,000 জিম হৈ যাব সৰু ডাঙৰ লগ লগ গোটেই অসমতেই। এই জিমখিনি যে ইমান গঢ় লৈ উঠিলে, আজিৰ পৰা 35 বছৰ বা 30 বছৰ আগতে একো নাছিলে, হয়নে? এতিয়া মাত্ৰ আমি শুদ্ধ পথত এক পৰিৱৰ্তন কৰিব লাগে, জাগৰণ কৰিব লাগে। এই জাগৰণৰ সৃষ্টিৰ যোগেদিয়ে মই ভাবোঁ যে এক অক অসমত নতুন পৰিৱৰ্তন হ'ব আৰু কনফিডেন্স লেভেল তেতিয়া বাঢ়িব যেতিয়া আমি গোটেই ব্যৱস্থাখিনি কৰি দিয়াৰ লগে লগে। গুৰুজনে কিবা পালে নেকি? 120 বছৰ অসমীয়া সমাজ ব্যৱস্থালৈ এক পৰিৱৰ্তন দিব, যি পৰিৱৰ্তন নেকি আজি তাৰিখতে আমি কৈ থাকোঁ। আমি কি পায়? মই যে বডি বিল্ডিং কৰি যাম, মই কিবা পাবৰ কাৰণে কৰিছোঁ নেকি? উঠি নতুন প্ৰজন্মৰ কাৰণে কিবা এটা মোৰ যদি সীমিত জ্ঞানে যিমানখিনি শিকিলোঁ দি যাব পাৰিলে মোৰে ভাল লাগিব। সেইকাৰণে মই ভাবিছোঁ যে মানুহে বডিবিলাক হওক বা স্পৰ্টছমেনে ষ্টেজ পৰিবই, যিকোনো বা বিজনেছতো ব্যৱসায়টো ষ্টেজ পৰিবই, তাৰ কাৰণে ভাল ভাল ব্যক্তিসকলৰ, আমাৰ যিসকল মহাপুৰুষ যিসকলে আমি এই পৃথিৱীৰ কাৰণে, সমাজৰ কাৰণে দি গৈছে ডাঙৰ, তেখেতসকলক আচলতে অধ্যয়ন কৰিব লাগে। সপ্তাহত এদিন হ'লেও তেখেতসকলক কিবা জীৱনীবিলাক পঢ়িব লাগে বুলি মই ভাবোঁ। তেতিয়া আমি এজন ভাল মানুহক, আইডলক অনুকৰণ কৰিলে তেতিয়া নিজকে কনফিডেন্স লেভেলটো বাঢ়ে বুলি মই ভাবোঁ। বিভিন্ন সময়ত বিভিন্ন খেলুৱৈ প্ৰতিযোগিতাত যদি পৰাজয় বৰণ কৰে তেখেতসকলে আকৌ হতাশাটো ভোগে, গতিকে সেই হতাশাত ভুগিলে আকৌ কনফিডেন্স লেভেলটো বঢ়াবৰ কাৰণে কি আপুনি মেছেজ দিব? হতাশাত কোনোবা দুটা কথা থাকে, কোনোবাই গা জোৰত বা কোনোবাই হেৰিজত ফিলচফি, গোটেই ট্ৰেইনিঙৰ ফিলচফি নিশিকৈ কোনোবাই চাটকৈ ওলাই যাব পাৰে, কিন্তু তেখেত গৈ পিছত ফেলাৰো হৈ যাব পাৰে। কোনোবাই একদম লাহে লাহে ট্ৰেইনিংকৈ গোটেই ট্ৰেইনিং ফিলচফি, যিটো চাইণ্টিফিক ট্ৰেইনিং, সেইখিনি শিকি যদি যায় প্ৰথম শ্বুট, প্ৰথমবাৰত বেয়া হ'লে নেক্সটবাৰ তেখেত ছাকচেছ হ'বই। সেইকাৰণে তাৰমানে গ্ৰামাৰ বা গ্ৰেমেটিকেলটো স্পৰ্টছত বহুত দৰকাৰ। এইখিনি জানিবৰ কাৰণে যাৰ এই গ্ৰামাৰ গ্ৰেমেটিক কনফিডেন্স লেভেল নাই, তেওঁলোকেতো হতাশাত ভুগিব। মই কিমান শাৰী শাৰী জিকিছোঁ, মই মিষ্টাৰ ইণ্ডিয়াতো বহুতবাৰ পাৰ্টিচিপেণ্ট কৰিছোঁ, কেতিয়াবা ছেকেণ্ড পজিশ্যন, কেতিয়াবা গ্ৰুপ উইনাৰ, বুজিছেনে? ঘৰত বহুতবাৰ শাৰী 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 য'ত পাব লাগে তাত নাপাওঁ। মইতো কোনো হতাশ ভোগা নাছিলোঁ যে মই এদিন কিবা এটা কৰিম, এই মনোবৃত্তি আছিলে কাৰণে মই ছাকচেছ হৈছিলোঁ, নহয় জানো? সেইকাৰণে কৈছোঁ, খেলুৱৈসকলে হতাশাত ভুগিবলৈ, মোৰ ভুলটো ক'ত হৈছিলে, মোৰ ভুলটো কোন জেগাটোত হৈছিলে, মই কেনেকৈ ৰিফৰ্ম কৰিব পাৰোঁ, হয়নে? সেই ৰিফৰ্ম কৰিব পাৰিলে এজন খেলুৱৈ, যিকোনো মানুহেই, মই এতিয়া ৰাজনীতিত নামিছিলোঁ, ৰাজনীতিত মই ৰিফৰ্ম কৰি মোৰ কিখিনি গুণ, বেয়া গুণৰ কি ভাল গুণ আছে, গোটেইখিনি যদি মই চালি জাৰি চাই আগবাঢ়ি যাব পাৰোঁ, তেতিয়াহ'লে এদিন নিশ্চয় ছাকচেছ হ'ম। ইয়াত কোনো মাত্ৰ তাৰ কাৰণে ধৈৰ্য লাগে। এই ধৈৰ্যটোৰ কাৰণেই মটিভেশ্যন আৰু মই ষ্টেজ নপৰিবৰ কাৰণে, সেইকাৰণে এক্সাৰচাইজ বহুত ইম্পৰ্টেণ্ট, ফিটনেছ মষ্ট ইম্পৰ্টেণ্ট। সেইকাৰণে মই পুনৰবাৰ সকলোকে কওঁ যে আমি নিজৰ শৰীৰটো মন্দিৰ বুলি ভাবি 20 মিনিট সময় সকলোৱে নিজৰ ফিটনেছটো মনোযোগ দিব লাগে, যিকোনো উপায়ে। আপুনি যিহেতু উল্লেখ কৰিছে যে সকলো ক্ৰিয়াতে মটিভেশ্যনটো মূল হিচাপে, আধাৰ হিচাপে লৈ পেলাই আগবাঢ়িব লাগে, নিজৰ শৰীৰটোক মন্দিৰ হিচাপে ভাবিব লাগে, গতিকে মই উল্লেখ কৰিছোঁ আপুনি যিহেতু শৰীৰ চৰ্চাৰ ক্ষেত্ৰখনত জড়িত, অসমত বহুখিনি জিম আছে, গতিকে জিমবিলাকত প্ৰকৃতভাৱে প্ৰকৃততে মটিভেশ্যন হয়নে কি ভাবে আপুনি? এইটো এটা গুড কুৱেশ্যন কৈছোঁ, অকল জিমত বুলি নহয় দেই, মই কথাটো কৈছোঁ, অসমত আজিলৈকে মই, আমি বডি বিল্ডিং ক্ষেত্ৰখনত আমি ইজনে ইজনে ডিছকাছ কৰিতো মটিভেশ্যন বহুত কৰা যায়েই, কিন্তু বাকী স্পৰ্টছবিলাকত কোনো মটিভেশ্যন বা কোনোবা, বা অসমত এটা পৰিৱেশ তুলিব লাগিব যিটো নেকি স্পৰ্টছ বিপ্লৱ বুলি কোৱা যায়। এই বিপ্লৱৰ যোগেদি আমাৰ ছেমিনাৰ হ'ব লাগিব, এই ছেমিনাৰ যোগেদি খেলুৱৈসকলক ভাগ ল'ব লাগিব, তাত নিউট্ৰিশ্যন, ৱেইট ট্ৰেইনিং, এথলেটিক্স, ফিজিঅ'থেৰাপী সকলোবিলাক কৰিবৰ কাৰণে এটা বহুত তাৰমানে ছেমিনাৰ বহুত দৰকাৰ। এই ছেমিনাৰ যোগেদি অসমত খেলুৱৈসকলে, কোনোবা খেলুৱৈ বক্সিং খেল বুলি ক'লে তেওঁ বক্সিঙৰ কাৰণে শ্বুট নহ'ব পাৰে, কোনোবাই ৱেইট লিফটিং কৰ বুলি ক'লে ৱেইট লিফটিং নহ'ব পাৰে, কোনোবাই আকৌ ফুটবলৰ কাৰণে চুইটেবল,
সেই তেনেকৈ আমি ক্লাছিফিকেশনখিনি উলিয়াই গোটেই তেনেকৈ মটিভেশ্যন কৰিবৰ কাৰণে মোষ্ট এটা হেৰি লাগে, কি লাগে, এনভাইৰমেণ্ট লাগে। এই এনভাইৰমেণ্ট কিন্তু স্পৰ্টছ আমাৰ নিচিনা ছিনিয়ৰ হওক বা কোনোবা প্লেয়াৰসকলে আমি আগভাগ ল'লেহে চাগে অসমত ছাকচেছ হ'ব বুলি মই ভাবোঁ। কাৰণ ইণ্টাৰনেশ্যনেল মেডেল পাই অহাৰ পিছত গভৰ্মেণ্টে ধেৰ দিছে, ধন্যবাদ জনাইছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰীক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক, টেনশ্যন ল'ব নালাগে বুলি কৈছে। কিন্তু গ্ৰাছৰুট লেভেলৰ পৰা আমি কিবা কি ধৰণে উলিয়াম, মাক বাপেক ঘৰখনক কি ধৰণে মটিভেশ্যন কৰিব, ঘৰখনত কিয় খেলিব লাগে, খেলিলে কি হ'ব, বৰ্তমান যুগত চৰকাৰে কি সুবিধা দিছে আৰু খেল খেলিলে কি হ'ব। মানুহ এটা ভুল ধাৰণা আছিলে খেল খেলিলে পঢ়িব নাই, যি ভাল খেলে তেওঁ পঢ়িবও পাৰে। মানে কওক, পঢ়া চাৰ্টিফিকেটখনৰ খেলৰ চাৰ্টিফিকেট বহুত ডিফাৰেঞ্চ। খেলৰ কাৰণে গোটেই এটা মেডেল ল'বৰ কাৰণে গোটেই জিন্দগীটো, গোটেই লাইফটো ডেডিকেশ্যন হৈ দিয়ে। কিন্তু আমাৰ ইয়াত যে ডেডিকেশ্যন হোৱাৰ পিছতো একো যে পোৱা নাছিলে, বা আজিৰ তাৰিখত আমি এটা নতুন জাগৰণ কৰিব লাগিব যিটো নেকি সকলোকে লৈ পিনি আমি এক মটিভেশ্যন ক্লাছৰ বহুত প্ৰয়োজন আহি পৰিছে। সেইকাৰণে মোষ্ট এচেঞ্চিয়েল বুলি মই ভাবোঁ এইটো চেপ্টাৰ। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়া ইতিমধ্যে অসমত এক জাগৰণৰ সৃষ্টি কৰিছে, ড্ৰাগছমুক্ত অসমৰ বাবে তেখেতে ইতিমধ্যে লাগি আছে বা বিভিন্ন পুলিচ প্ৰশাসনেও এই ক্ষেত্ৰত ফলৱৰ্তী হৈছে। গতিকে এই মুহূৰ্তত নিশ্চয়কৈ ফলৱৰ্তী হৈছে, আৰু ড্ৰাগছ ধৰাৰ পাছত আকৌ সেইগৰাকী অপৰাধী বুলিয়ে কৈছোঁ যদি আকৌ পুনৰবাৰ যাতে এই আকৌ ড্ৰাগছটোলৈ ঘূৰি নাযায়, গতিকে তাৰ কাৰণে আপুনি এগৰাকী শৰীৰচৰ্চাবিদ হিচাপে কি আপুনি আহ্বান জনাব বা কিবা টিপছ দিব নেকি? এইটো এটা বৰ অসমৰ আজিৰ তাৰিখত ডাঙৰ কুৱেশ্যন হয়। পুলিচে প্ৰশাসনে ড্ৰাগছ ধৰি আছে, আগৰ চৰকাৰতো আছিল, আগৰ চৰকাৰত নদীল এখন চৰকাৰ এতিয়া ধৰিছে, তেখেতক মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিছোঁ। কিন্তু প্ৰশাসনে আজি এইখিনি ধৰিছে, অকল ধৰিছে, আহি যে আছে, ব্যৱস্থাটো ক'ৰ পৰা আহিছে অলপ বুজিবলৈ কঠিন মোৰ ফালৰ পৰা। কিন্তু এইধৰণে ধৰি থাকিলে কাইলৈ আকৌ এখন বেলেগ চৰকাৰ আহিব, কোনোবা এখন চৰকাৰ আহিব, তেওঁলোকে যেতিয়া নধৰিব আকৌ ড্ৰাগছটোতো চলিবই, নচলিব জানো? তেতিয়া অসমত ড্ৰাগছ খোৱা মানুহ বা ড্ৰাগছ বিকা মানুহো বহুত আছে। তাৰ কাৰণে কিন্তু এটাই উপযোগী হৈছে, এটাই হৈছে মেইন, বেলেগ একো নাই, অসমত ফিটনেছ এৱাৰনেছ কেম্প কৰিবই লাগিব, ফিটনেছৰ যোগেদিয়ে সম্ভৱ হয়। নহ'লে তাৰমানে কাইলৈ আহিল কণা, এতিয়া আহিল কণা, গ'ল কণা, লগত নিলে খাগৰি কণা, এখন চৰকাৰ আছে, এইখন চৰকাৰৰ দিনত অলপ ধৰিলে আকৌ এইখন চৰকাৰৰ দিনত আকৌ ডাউন হৈ যাব, কিন্তু চলিব নেকি? তাৰ কাৰণে আমি কিন্তু উঠি অহা নতুন প্ৰজন্ম, এইটো এটা ডাঙৰ চিন্তনীয় বিষয় হৈছে, সেই নতুন প্ৰজন্মখিনি প্ৰশাসনে কিমান ধৰিব, তাৰ কাৰণে প্ৰত্যেকৰে দায়িত্ব, এইটো কাৰণে দায়িত্ব মই ভাবোঁ যে মোৰ দায়িত্ব, সেইটো কাৰণে মুখ্যমন্ত্ৰী যিটো ভাবিছে তাৰ কাৰণে সকলোৱে হাত মিলাই আমি ভাবিছোঁ এটা অসমত ফিটনেছ জাগৰণ কৰি, এই ফিটনেছ যে অসমত যে যিমানবিলাক জিম আছে, যিমানবিলাক আমাৰ এছ'চিয়েশ্যন আছে, সকলোকে লৈ অসংগঠিত হৈ আছে, অসংগঠিত শক্তিক একত্ৰিত কৰি যদি আমি আগবাঢ়িব পাৰোঁ নহয়, তেতিয়াহ'লে ড্ৰাগছমুক্ত অসমখন আমি কৰিবলৈ বেছিদিন নালাগিব মই ভাবোঁ। নহ'লে তাৰ কাৰণে চৰকাৰ যথেষ্ট সহায় সহযোগী লাগিব এইটো কাম কৰিবলৈ যাওঁতে, সেইখিনি তাৰ কাৰণে চৰকাৰৰ সহযোগিতা অবিহনে একো কৰিব নোৱাৰিব, প্ৰশাসনো সহযোগ লাগে, প্ৰশাসনকো আমি সহযোগ কৰিব লাগে। সেইটো কাৰণে মই ভাবিছোঁ ড্ৰাগছমুক্ত অসম কৰিবৰ কাৰণে প্ৰত্যেক এৰিয়াতে গভৰ্মেণ্টৰ ফালৰ পৰা ফিটনেছ চেণ্টাৰ হওক বা আউটডোৰ ফিটনেছ চেণ্টাৰ এনেকুৱা খুলি তাত ছেমিনাৰ কৰিবগৈ লাগিব, উঠি নতুন প্ৰজন্মক শিকাব লাগিব, মাক বাপেকক শিকাব লাগিব। তেনেকৈ শিকালে দেখোঁ যে ধৰক লাহে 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 প্ৰথম দহজন ভাল হ'ল, ভাল হওঁতে এটা পৰিৱেশ ক্ৰিয়েট হ'ব। অকল ড্ৰাগছ বুলিয়ে নহয়, ডায়েবেটিছ পেচেণ্টৰ পৰা মানুহ যে ৱাকিং কৰে, ৰাতিপুৱা গৈ যে ডায়েবেটিছ পেচেণ্ট হৈছে, একো নাখায় কিবা, এই সকলোখিনি শিকাব পৰা যাব বুলি মই ভাবোঁ। মোতকৈও ভাল ভাল উস্তাদসকলক তালৈ নিমন্ত্ৰণ দিয়া যে এটা পৰিৱেশ ক্ৰিয়েট কৰিছে নহয়, অসমৰ এখন নতুন জাগৰণৰ সৃষ্টি হ'ব বুলি মই আশাবাদী। আপুনি উল্লেখ কৰিছে যে ড্ৰাগছমুক্ত অসম তেতিয়াহে সম্ভৱ হ'ব যেতিয়া ফিটনেছৰ প্ৰতি এৱাৰনেছ সৃষ্টি হ'ব, গতিকে আপোনালোকে এই বিষয়ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত কথা পাতিছে নেকি বা কথা পাতিব নেকি আগন্তুক দিনত? অনাগত দিনত এইটোৰ ওপৰত আমি নিশ্চয় ডিছকাছ কৰিম, এইটো কথা আগবঢ়াই থোৱা হৈছে যিহেতু SLEC মেম্বাৰ গীতাৰ্থ গোস্বামী ডাঙৰীয়া হৈছে, তেখেতেও মোৰ লগত কেইবাবাৰ ডিছকাছ কৰিছে। আৰু সেইকাৰণে গীতাৰ্থ গোস্বামীৰ যোগেদি কৈ মাননীয় মুখ্যমন্ত্ৰীক যিহেতু চেয়াৰমেন হয় তো স্পৰ্টছটো তেখেতে চাইছে, কাৰণে এটা নতুন জাগৰণ স্পৰ্টছৰ, স্পৰ্টছ কোনোবা কোনোবা স্পৰ্টছ মিনিষ্টাৰ হ'ব, কোনোবা মুখ্যমন্ত্ৰী অকৌ হ'ব, দি থাকিব। কিন্তু মোৰ যিটো প্ৰকৃত যিটো এক্সপিৰিয়েঞ্চৰ পৰা ল'ব গৈছোঁ যে প্ৰকৃত কথাটো স্পৰ্টছমেন তেতিয়া ল'ব যেতিয়া আৰু গ্ৰাছৰুটলৈকে আমাৰ গোটেই ব্যৱস্থাখিনি প্ৰকৃত ফিটনেছ স্পৰ্টছ কিয় খেলিব লাগে সকলো বুজাই আমি যাতে এটা পৰিৱেশ যদি আন্দোলন কৰিব পাৰোঁ, এক নতুনত্ব বিপ্লৱ যদি পৰিৱৰ্তন কৰিব, নিশ্চয় তেতিয়াহ'লে মুখ্যমন্ত্ৰীয়ে ভবা সপোনো
সাকসেস হব নহলে ষ্টেডিয়াম বনোৱা 20 লাখ টকা দিয়া সেই যোনজনে পাইছে ভারতীয় জনতা পার্টি কার্যকর্তা হোক বা যোনে নদায় বদায় ৰমেন চমেন কোনোবা এজনে কামটো লব তেওঁ নিজৰ মতে কামটো কৰি লওক পইচাটো নিজৰ কাৰণে চাব নহলে একো সাকসেস নহব বলে মই ভাবো দিয়ে কথাখিনি। গভর্নমেন্টে বর্তমান সময়ত এসোসিয়েশনের স্বীকৃতি ইতিমধ্যে বন্ধ করে রাখিছে, যদি এই বাধা ভবিষ্যতে আঁতৰি যায় গতি ক্রিয়া সন্থাসমূহৰ কি কেনেদৰে আগবাহিব বা আপনার যখন শরীরচর্চার ক্ষেত্রের যে সন্থাসমূহ আছে যদি একেখন মঞ্চলে আনিব পৰা যায় তেনেকুৱা ধৰণৰ কিবা ফলাফল আহিব নেকি, ভাল ফলাফল যদি বাধাখিনি আঁতৰি যায়? ফলাফল মানে ইন্ডিয়ান মিনিষ্ট্রি অফ স্পোর্টস এন্ড ইউথ সেন্ট্রেল গভর্নমেন্টে গোটেই ব্যবস্থাটা আজি দুমাহমান তিনিমাহমান হয়েছে, গোটে সকল গেমবিল স্পোর্টসবিল গভর্নমেন্টের হেঁটো বন্ধ করে রাখিছে, এটা নভেম্বর খুলিব। আর আমি বডি বিল্ডিংত আশাবাদী, এবার যেহেতু ইন্ডিয়ান বডি বিল্ডিং এন্ড ফিটনেস ফেডারেশনে পাব বলে মানে আশাবাদী, যেহেতু মাননীয় আমার সঞ্জয় মুরিয়া ডাঙরিয়াও তখন লাগি আছে যথেষ্ট, একটা টিমও ভাল টিম লাগি আছে যেহেতু পাবার কারণে, যেহেতু আমাখনতে ওয়ার্ল্ড এন্টি ডোপিং এজেন্সির রিকগনিশন আছে, আর দ্বিতীয়তে অলিম্পিক এশিয়ান অলিম্পিক কাউন্সিলর আছে, তারপর এশিয়ান বি আগতে এশিয়ান গেমসত হয়েছিল, এটা 20 এশিয়ান গেমসত হয়, ওয়ার্ল্ড 20 গেমত হয় বডি বিল্ডিং, সেইকাৰণে খেলুৱৈসকলে মই যে আগতো কৈছোঁ যে খেলুৱৈসকলে কোনটো আম্বেলা তলত থাকিব লাগে, প্রত্যেকেই নিজকে মিষ্টাৰ ইন্ডিয়া বা কিবা কলে নহবতো, এখন প্রকৃত ওয়ার্ল্ড এন্টি ডোপিং এজেন্সিয়ে কাক স্বীকৃতি দিছে, ওয়ার্ল্ড স্পোর্টস ইউনিস্কো কাক স্বীকৃতি দিছে, সেইখনত তলত থকাটো যেহেতু অসমতো বা ভারতবর্ষতো এখন আম্বেলা আছেতো, সেইটো আম্বেলার তলত আহিলে নিশ্চয় খেলুৱৈসকলে ভাল হব বলে ভাবো। টাফ জায়গাত যত কঠিন আছে, যত কষ্ট আছে, যত ভাল ভাল খেলুৱৈসকল আছে, তাত খেলিলেহে নিজৰ শক্তিটো ওলাই পড়ব, নিজৰ কোয়ালিটি ওলাব, মই ভাবো যে তালে আহিব সকলো আহিব, তেতিয়া খেলুৱৈসকলৰ ভৱিষ্যতটো উজ্জ্বল বুলি মই আশাবাদী। মইতো কাকো জোৰ জবৰদস্ত আনিব নোৱাৰোঁ নহয় জানো কথাটো, কিন্তু প্ৰকৃত কথাখিনি সঁচা কথাটো ক'বলৈ গ'লে বহুতে আমাৰ অসমীয়া ল'ৰা সমাজে খুব বিয়াত বেয়া পায়, এই কথাখিনি বেয়া পোৱাটো কথাটো শুদ্ধটো প্ৰকৃত জ্ঞানটো লৈ যদি আগবাঢ়ে নহয় যিকোনো ক্ষেত্ৰতে মই ভাবোঁ ছাকচেছ হ'ব বুলি মই আশাবাদী। কিছুদিনের আগতে আমার অলিম্পিয়াড স্পোর্টসর জড়িয়ে আপনার একটা সাক্ষাৎকার সম্প্রসারণ হয়েছিল, তাতে আপনি একটা কথা উল্লেখ করেছে যে এজনেই মিস্টার ইন্ডিয়া আছে, সেয়া হল বিজিৎ গগৈ অর্থাৎ আপনি, গতি সেই সাক্ষাৎকারটা সম্প্রসারণ হওয়ার পাছতে শরীরচর্চার ক্ষেত্রে এক ধুমুহার সৃষ্টি হয়েছিল, বিভিন্নজনে বিভিন্ন মত পোষণ করেছিল, বিভিন্নজনে আপনার পক্ষত আসলে, বিভিন্নজনে আপনার বিপক্ষত মাত মাতিছিল, গতি আপনার কটাক্ষও করেছিল, গতি সেই সন্দর্ভত আপনি কি কব, সেই সকল কটাক্ষ যদি করেছিল তখন উদ্দেশ্যে আপনি কি বার্তা প্রেরণ করব? নাছিলোঁ কৈছিলে আচলতে মই কাকো দুখ দিবলৈ যোৱা নাই, বা প্ৰকৃত সত্যটো মই আকৌ কৈছোঁ যে সত্য কথা ক'বলৈ গ'লে থুলুক চিপিয়া হৈ জেলত যাবলৈ, আগতে আন্দোলনৰ টাইমত কোনোজনে সেই এগেইনষ্টত কোৱাৰ লগে লগে আন্দোলনটো এগেইনষ্ট বিদেশী বহিষ্কাৰ আন্দোলনৰ এগেইনষ্ট কৰিব লাগে, ই CPI বুলি জেলতে ভৰাই দিবলৈ কয়, তেনেকুৱা ধৰণৰ আছিলতো, এতিয়া কথাটো মই কৈছোঁ যে সেইটো টাইমত মই কোনো কাকো দোষাৰোপ কৰি কোৱা নাছিলোঁ, সকলোৱে বডি বিল্ডিং কৰিছে, যিহেতু মই হায়েষ্ট অসমত বহুত পুরোনা, মই যেহেতু একো নথকা পা আহিছোঁ বডি বিল্ডিং, অসমৰ ইতিহাস জানো বডি বিল্ডিংত কাৰ কিমান অৰিহণা আছে নিজে দেখিছোঁ, অসমৰ বহুত চিফ মিনিষ্টাৰ দেখিলোঁ, কেইবাজনো চিফ মিনিষ্টাৰ লগত কথাও পাতিছোঁ, বা বহুত মন্ত্রী MLA ঘৰত চাহো খালোঁ বডি বিল্ডিঙৰ ওপৰত কথা পাতি, সেইকাৰণে বহুত দেখিছোঁ অসমৰ বডি বিল্ডাৰবিলাকৰ ইতিহাস কি, মই ভৱিষ্যতটো বডি বিল্ডাৰ ভালৰ কাৰণে কথাষাৰ কৈছিলোঁ, কোনোবাই যদি নিজকে গাত পাতি লৈ মোক লগত যদি মিলাই TRP বঢ়াবলৈ বিচাৰিছে কিবা কৈছে, মই এইটো ডাজ নট মেটাৰ, মোৰ মেটাৰ হৈছে কি আহিবলগীয়া দিনত মই সদায় কৈ যাম বডি বিল্ডিঙৰ কাৰণে কৰি যাম, আৰু কৈ যাম প্ৰকৃত সত্য কথাটো ক'বলৈ মই কোনো কুণ্ঠাবোধ নকৰোঁ, তাৰ কাৰণে কোনোবাই মোক বেয়া পায়, বেয়া পোৱাটো মোক কোনোবাই ভাৰ মেজা, কিন্তু উঠি অহা নতুন প্ৰজন্মক গাইড দিয়াটো মোৰ অত্যন্ত জৰুৰী বুলি মই ভাবোঁ, সেইকাৰণে আপোনালোকৰ অলিম্পিয়া নিউজৰ যোগেদি কৈছোঁ, মই কাকো ব্যক্তিগতভাৱে কোৱা নাছিলোঁ কোনোবাই কি কৰিছে, সেইকাৰণে প্ৰকৃত নিজস্ববিলাক তেওঁলোকেও অনুভৱ কৰিবলৈ যে আমি বডি বিল্ডিং এছিয়ান কোনখনত কৰিছোঁ, ইণ্টাৰনেশ্যনেলত যিখন এছিয়ান গেমছত আছে, এছিয়ান 20 এছিয়ান গেমছ আছে, ৱৰ্ল্ড এণ্টি ডপিঙে স্বীকৃতি দি থৈছে, এখনত থাকিব লাগে, মানে কথাটো তেনেকুৱা অসমত কেইজনে খেলিছে, যদি মিষ্টাৰ ইণ্ডিয়াবিলাক যিমানখিনি অসমত মিষ্টাৰ ইণ্ডিয়া হৈছে, কোনোবা ৱৰ্ল্ড চেম্পিয়ন হৈছে, কিবা হৈছে, তেওঁলোকে কি সুবিধা পাইছে, মই তেওঁলোকক চেলুট মাৰিম যদি হয়, মই তেওঁলোকক দুখ দিয়া নাই, তেওঁলোকেও নিজৰ ইনফিনিটি কমপ্লেক্সত ভোগে, মোৰতো তেওঁলোকক মিষ্টাৰ ইণ্ডিয়া বা বহুতত খেলিব পাৰিলোঁ, মই কিয় 2006ৰ পৰা বডি বিল্ডিংটো পাতি আহিছোঁ, কাৰণ প্ৰকৃত সত্যটো উলিয়াই এটা
ভাল পথত সঠিক পথত লৈ যাবৰ কাৰণে মই এই অহৰহ চেষ্টা কৰি আছোঁ। তাৰ কাৰণে মই এটা টোটেল কামাণ্ডোৱে হৈ দিছোঁ, কোনোবাই অকলে কোনোবাই মোৰ লগত থাকিলে কিছুমান আঁতৰিও যায়, আকৌ এনেকুৱা কৰি থাকে। দেখিছোঁ যে এটা সঠিক পথত নিবৰ কাৰণে গন্তব্য স্থানলৈ গৈ থাকোঁতে ৰাস্তাইদি হাতীটো গৈ থাকিলে ভুতুৱা কুকুৰবিলাকে ভুকিবই, তাৰ বাদেতো বেলেগটো একো নাই, নহয় জানো? মই সকলোকে ভাল এটা পথ দিবলৈ বিচাৰিছোঁ, বেলেগ একো কথা নহয়। এটা আম্বেলাত অট'মেটিক যেতিয়া যিদিনা বুজিব, বুজি পাওঁতে দেৰি হ'ব, কিন্তু প্ৰকৃত কথা সঠিক সময়ত যদি তেখেতসকলেও বুজে নহয়, তেতিয়াহ'লে অসমত বডি বিল্ডিংটো জিমবিলাক আৰু দুপৰ দুপৰে আগবাঢ়ি ড্ৰাগছমুক্ত যে অসমখন, মই ভবা কথাত আমি সকলোৱে মিলি কৰিব পাৰিম। বিজিত গগৈ সদায় নামটো নেলাগে নহয়, যিখিনি কৰিলোঁ কৰিলোঁ মই আৰু, এতিয়া বেলেগসকলক দিবলৈ মই বুঢ়া হৈ আহিম। মানে কি ক'ব যে অসমত এতিয়া বিজিত মিষ্টাৰ ইণ্ডিয়া এজনেই আছে নে আৰু আছে, গতিকে আপুনি কি ক'ব? আই এফ বি বি যিখন ইণ্টাৰনেশ্যনেল ফেডাৰেশ্যন, মই যিহেতু বেলেগত যোৱা নাই, ৱৰ্ল্ড ইউনেস্কোই যাক স্বীকৃতি দিছে, ৱৰ্ল্ড এণ্টি ডপিঙে যাক স্বীকৃতি দিছে, যিটো ছিষ্টেম তিনিজন মানুহ গোট খাই গ'লে বডি বিল্ডিং এছ'চিয়েশ্যন হৈ যায়, মই সেইখনৰ তলতে থাকিম, মই সেইখনত মই এজনে মিষ্টাৰ ইণ্ডিয়া, বাকী অলপ ক'ৰবাতকৈ ৰৈছে, কিন্তু সেইখনত মই এজনে মিষ্টাৰ ইণ্ডিয়া। আপোনাৰ সেই মন্তব্য একেই আছে? একেই আছে, সদায় একেই থাকিব, একে ভৱিষ্যতেও থাকিব। আৰু ভৱিষ্যতে এতিয়া উঠি আমাৰ আই আই বি বিত খেলা বডিবিলাক এতিয়া আমাৰ ৰাজবংশী আছে, অভিজিৎ ৰাজবংশী ভাল খেলিছে, ডায়মণ্ড কাপ চেম্পিয়ন হৈছে, ইণ্টাৰনেশ্যনেল পাৰ্টিচিপেণ্ট কৰিছে, ভাল বডিবিলাক ফিউচাৰ আছে, তেখেতৰ নাম ল'ব লাগিব দু তেনেকুৱা কথা। অসমৰ এগৰাকী পুৰণি বডি বিল্ডাৰ, যিগৰাকী বডি বিল্ডাৰৰ আচলত ধৰি হয়তো আপোনালোক বা আমাৰ নৱপ্ৰজন্ম আগবাঢ়ি আহিছিলে, হৰকান্ত বৰগোহাঁই, গতিকে তেখেতেও মিষ্টাৰ ইণ্ডিয়া হৈছিলে বুলি আমি জানিব পাৰিছোঁ, গতিকে সেই সন্দৰ্ভত আপুনি কি ক'ব? এই সন্দৰ্ভত হৰকান্ত বৰগোহাঁইক দেখেতো তেখেতৰ বডি বিল্ডিং কম্পিটিশ্যন মই দেখা নাছিলোঁ, তেখেতে কিন্তু মোৰ লগত মাষ্টাৰ, মই যেতিয়া জুনিয়ৰ এছিয়া জুনিয়ৰ ইণ্ডিয়া পুনেত হৈছিলে তেতিয়া মই জে চি টি কোম্পানীৰ পৰা গৈছিলোঁ, তেতিয়া ফাৰ্ষ্ট টাইম তেখেতক বডি বিল্ডিং কম্পিটিশ্যনত লগ পাইছিলোঁ, তেতিয়া মাষ্টাৰ্ছ কৰিবলৈ আহিছিলে, তেখেতে কম্পিটিশ্যনে কৰিলে অসমত, কিন্তু তেখেতৰ অৰ্গেনাইজিঙৰ নামত মই আজিলৈকে যিমান দিন দেখিছোঁ, মই কৈছোঁ তেখেতে এখনো কম্পিটিশ্যন বা পতাও নাই বা অৰ্গেনাইজ অসমত এৱাৰনেছটো কৰা নাই, তেখেতৰ নিজৰ জেগাত বহুত কৰিলে, তেনেকুৱা বডিবিলাক এয়াৰফৰ্চৰ পৰা ৰিটায়াৰ হৈ অসমত তেনেকৈ বহুত আছে, নাম ক'বলৈ এতিয়া বহুত দীঘল লিষ্ট হ'ব, কিন্তু তেখেতসকলে বডি বিল্ডিঙৰ কাৰণে একো নকৰিলে। মই যিধৰণে বা কৰিছোঁ, এই আজি বডি বিল্ডিং কিয় কৰিবলৈ কৰচোন কৰা এনেকৈ তেনেকৈ কৈ যে কওঁগৈ, তেতিয়ালৈ কিন্তু তেখেতসকলৰ অৰিহণা মই বিশেষ মই দেখা নাই, বুজিছেনে? হৰকান্ত বৰগোহাঁই মিষ্টাৰ ইণ্ডিয়া আছিলে? হয় আছিলে, হৰকান্ত বৰগোহাঁই ছেভেন টাইম মিষ্টাৰ ইণ্ডিয়া আছিলে, এই ছেভেন টাইম মিষ্টাৰ ইণ্ডিয়া তেতিয়া অভাৰঅল চেম্পিয়ন নাছিলে, এতিয়া মই কিন্তু অভাৰঅল চেম্পিয়ন ইণ্ডিয়া, তিনিবাৰ মই অভাৰঅল চেম্পিয়ন হৈছোঁ, নাম্বাৰ ওৱান হৈছোঁ, কিন্তু তেখেতে যিটো টাইমত বডি বিল্ডিং কৰিছিলে সেইটো টাইমত বেলেগ এটা আছিলে আৰু চেঞ্জ হৈ আহি আছে, কিন্তু এতিয়া বডি বিল্ডিংটো যিমান গ্ৰ' হ'ব লাগে, যিধৰণে হাৰ্ড ট্ৰেইনিং কৰিব লাগে, বডি বিল্ডাৰ হাৰ্ড ট্ৰেইনিং নকৰে, অফ ছিজন ছিজন বুলিয়ে কৈ থাকে, কিন্তু হৈছে কি, সেইকাৰণে কৈছে আমি তেখে এই কথাখিনি এখন প্লেটফৰ্মত ক'বৰ কাৰণে আমি তাৰ কাৰণে ছেমিনাৰ অতি প্ৰয়োজন হৈ পৰিছে, তাৰ কাৰণে সকলো বাধা বিঘিনি নিজকে নিজৰ ইগ' এৰি সকলো আহি পিনি যাতে আমি একেলগে কাম কৰি এক নতুন যাত্ৰাৰ সূচনা কৰিবলৈ মই ভাবোঁ। আপোনাৰ যিটো পুৰণি সাক্ষাৎকাৰ আছিলে তাতে আপুনি যিটো মন্তব্য আগবাঢ়িছিলে, তাৰপাছতে কিছুমানে বস্তুটো অলপ হয়তো বেলেগ ধৰণে লৈছিলে, তেখেতসকলে ছ'চিয়েল মিডিয়াযোগে বিভিন্ন মন্তব্য কৰিছিলে, এই পৰ্যন্ত এজন হৰিচৰ্চা বিষয়ে উল্লেখ কৰিছিলে যে আমি যদি মিষ্টাৰ ইণ্ডিয়া নাছিলোঁ তেনেহ'লে আমি পাবজি খেলিছিলোঁ নেকি, গতিকে তেনেকুৱা ধৰণৰ হৰিচৰ্চা বিষয়ক উদ্দেশ্যে আপুনি কি বাৰ্তা প্ৰেৰণ কৰিব? কোনোতো পাবজি খেলা মই কাকো কোৱা নাই বা কিবা কৰা নাই, মই এতিয়াও কৈছোঁ যে আই এফ বি বি ইণ্টাৰনেশ্যনেল ফেডাৰেশ্যন বডি বিল্ডিং এণ্ড ফিটনেছ যিখন নেকি এছিয়ান গেমছত আছে, এছিয়ান গেমছতো আছিলে, বিছ এছিয়ান গেমছতো আছিলে, এইসকলে যোনে খেলিছে আৰু আই এফ বি বি আণ্ডাৰ যোনে পাৰ্টিচিপেণ্ট কৰিছে, যিহেতু চব মই মিষ্টাৰ ইণ্ডিয়া হোৱাৰ পিছত মই ফেচিলিটি চবেই পাইছিলোঁ, অসমৰ মাননীয় স্বৰ্গীয় তৰুণ গগৈদেৱে মোক দুবাৰকৈ চাকৰি যাচিছে, ডি এছ পি যাচিছে, তাৰ আগতে অ' এন জি চিয়ে দিছে মোক, তাৰ আগত মোক ইনকম টেক্সে মাতিছে, ৰেলৱে দিছে, মোক কিয় মাতে, মইতো নটা অৰ্গেনাইজেশ্যনৰ চাকৰি পাইছিলোঁ, বাকীসকলে মিষ্টাৰ কিয় নাপায়, তেখেতে কোৱালিটি নিজে চাব লাগে, তেওঁলোকে কোন পথত নিবলৈ বিচাৰিছে, তেওঁলোকে অকল নিজৰ ব্যক্তিগত কাৰণে মিষ্টাৰ ইণ্ডিয়া হৈছে নে বেলেগৰ কাৰণেও ভাবিছে, মই যদি অসমত বডি বিল্ডিংটো ৰিভলিউশ্যন নকৰিলোঁ, অসমত এই বডি বিল্ডিং আগবাঢ়িব পাৰিলেহেঁতেন, সেইকাৰণে মই বুলি কৈছোঁ, মই আকৌ কৈছোঁ মই বুলি কৈছোঁ, যিহেতু আই এফ বি বি ইণ্টাৰনেশ্যনেল ফেডাৰেশ্যন এইখনে যিত নেকি মিষ্টাৰ ইউনিভাৰ্চ হৈ দেখোঁ, মই এয়াৰপৰ্ট কি একদম দিল্লী এয়াৰপৰ্টৰ পৰা ইণ্টাৰনেশ্যনেল পৰা স্বাগত কৰি আনিমগৈ সকলোকে।
তো এখানে কৈছে এখানে এই কথাখিনি অসমৰ মানুহ উঠি নতুন প্রজন্মক মই ভুল রাস্তায় নিব দেখাব নোৱাৰে কাৰণে এক সঠিক পথত হব কাৰণ তেখেতসকলক মই অকোৱাই বুলি সোশ্যাল মিডিয়া কোনোবাই টিআরপি বাড়িব কিবা বাড়িব মোৰ এইখিনি কোনো ম্যাটার নহয়, ম্যাটার হৈছে কোনোবাই মই যিসকলে কৈছে মই চিনিও নাপাওঁ, তাৰ দুজন এজন চিনি পাওঁ, বাকীখিনি মোৰ চিনি পাবলৈ কোনো মতলব নাই মোৰ কি আছে। কিন্তু মোৰ কথা হৈছে কি তুমি যদি প্রকৃত বডি ভাল বডি বিল্ডাৰ হোৱা যে হৈছে প্রকৃত যদি স্পোর্টসমেন হোৱা তেতিয়াহ'লে মোৰ ওচৰত আহি কথা পাতি নিশ্চয় সঠিক এটা ডিসিশন বা সঠিক এটা রাস্তাত উলিয়াবলৈ ট্রাই করবা মই ভাবো। নিশ্চয়কৈ আপোনালোকৰ শেষৰটো প্ৰশ্ন, আপুনি বৰ্তমান সময়ত অসমৰ ক্ৰীড়া জগতখন উন্নতিৰ কাৰণে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ আপুনি ঘূৰি আছে, গতিকে অসমৰ নৱনিৰ্বাচিত যিগৰাকী ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উপদেষ্টা পৰিষদৰ সদস্য সচিব গীতাৰ্থ গোস্বামীদেৱৰ লগতো আপুনি ঘূৰি ফুৰিছে, গতিকে আপোনাৰ এই যিখন শৰীৰচৰ্চা ক্ষেত্ৰখন আছে, গতিকে শৰীৰচৰ্চা ক্ষেত্ৰখন লৈ আপোনাৰ পৰিকল্পনা কি আছে বা সাৰ্বাংগীন উন্নতিৰ কাৰণে কি পৰিকল্পনা আছে ক্ৰীড়া বিভাগলৈ? অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে, কাৰণ যিহেতু SLAC মেম্বাৰ, যিহেতু ইয়াৰ চেয়াৰমেন হৈছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, স্পৰ্টছ মিনিষ্টাৰ তেখেতেই, আৰু গীতাৰ্থ গোস্বামী হৈছে মেম্বাৰ ছেক্ৰেটৰী। তেখেতৰ লগত বহুত দিনৰ পৰা থকাৰ কাৰণে তেখেতে এই যাত্ৰাটোত, কাৰণ তেখেতে স্পষ্টটো সিমান নেজানেতো আমি কি ধৰণে সঠিক কথাখিনি আমাৰ যিখিনি সীমিত জ্ঞানে দিবলৈ চেষ্টা কৰিছোঁ, তাৰ কাৰণে এক নতুন পৰিৱৰ্তন আনিবলৈ বিচাৰিছোঁ। মই প্ৰথমতে কৈছোঁ যে অসমত আউটডোর ফিটনেসর আর সেমিনার বহুত দরকার আহি পড়ছে, যেহেতু ড্রাগস মুক্ত অসমৰ ফিটনেস অসম বনাবৰ কাৰণে, যেহেতু হেলথি বডি হেলথি মাইন্ড হেলথি সোসাইটি, গুরুজনার যি সপোন আছিল আদর্শ, গুরুজনার যিখন রাষ্ট্রৰ কথা ভাবিছিলে শঙ্করদেৱে আমাৰ সকলো দর্শন দি গৈছে, হয় তেনেকুৱা এখন, তেনেকুৱাখিনি নহ'লেও ক্ষুদ্ৰ এখন যদি ড্ৰাগছ মুক্ত আৰু ফিটনেছ অসমত যদি গঢ়ি তুলিব পৰা যায় ন, আমাৰ মোৰ যদি অৰিহণা অকণমান থাকে নিশ্চয় জীৱনত তাতকৈ সুখীয় ছেটিছফেকশ্যন একো নালাগে, টকা পইচা একো নগুৰুজনে কি পালে। তো মই তেনেকুৱা এটা আদৰ্শত মই চলোঁ আৰু সেই আদৰ্শ মানিয়ে মোৰ গোটেই অসমৰ, ইয়াৰ কাৰণে মোক খাবলৈ নাথাকিলে অসমৰ যদি মানুহ জনগণে খুৱাব নিশ্চয় নহয়নে, সেইটো তাৰ কাৰণে মই কোনোদিন কুটি নহয়, তাৰ কাৰণে সদায় স্পৰ্টছৰ কাৰণে হওক বা এই ক্ৰীড়া ক্ষেত্ৰখনে হওক বা ফিটনেছ অসমৰ ক্ষেত্ৰৰ কাৰণে মই কৰিবলৈ সদায় প্ৰস্তুত আছোঁ। নিশ্চয়কৈ এই সাক্ষাৎকাৰৰ পৰা আমি বিদায় ল'ব লাগিব, আপুনি ইমানখিনি সময় দিয়াৰ বাবে, লগতে নৱপ্ৰজন্মৰ খেলুৱৈখিনিক যি আপুনি টিপছ দিলে তাৰ কাৰণে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই পুনৰবাৰ আকৌ এটা কথা ক'ব বিচাৰিছোঁ, মোৰ এটাই উদ্দেশ্য সকলোকে কওঁ যে আমি নিজৰ শৰীৰটো পবিত্ৰ মন্দিৰ বুলি ভাবি আমি 20 মিনিট সময় দিব লাগে, আৰু আপোনালোকেও নিউজ চেনেলত থকা সকলেও নিজৰ শৰীৰটোৰ কাৰণে 20 মিনিট সময় এক্সাৰচাইজ কৰিব লাগে। আজিৰ দিনটো আপোনালোকৰ এই অলিম্পিয়া নিউজৰ যোগেদি প্ৰত্যেকজন অসমৰ ব্যক্তিলৈ মই বিনম্ৰ অনুৰোধ, মিষ্টাৰ ইণ্ডিয়া হিচাপে থাকিল, ধন্যবাদ। নিশ্চয়কৈ এয়া আছিল মিষ্টাৰ ইণ্ডিয়া বিজিত গগৈ, তেখেতৰ যিখিনি উপদেশ বা পৰামৰ্শ নিশ্চয়কৈ নৱপ্ৰজন্মৰ খেলুৱৈসকলৰ বাবে নিশ্চয়কৈ কামত আহিব, আগন্তুক সময়ত তেখেতৰ উপদেশেৰে নিশ্চয়কৈ খেলত অৱতীৰ্ণ হোৱাত সহায় কৰিব, লগতে তেখেতৰ যি সপোন আছে শৰীৰচৰ্চাখনক লৈ বা অসমৰ ক্ৰীড়াক্ষেত্ৰক লৈ সেই সপোনে পূৰ্ণতা পাওক। এই আশাৰে মই চিনুৱে কুমাৰ বৰাই বিশেষ সাক্ষাৎকাৰ বা বিদায় লৈছোঁ, চাই থাকিব অলিম্পিয়া স্পৰ্টছ, ধন্যবাদ।